নমস্কাৰ। আজি মুগাৰ যোৰা দেখাই আছোঁ দুটা, এইটো এটা এইটো এটা। অৰ্ডাৰ কৰিব পাৰে। এইটো আমাৰ পুৰা অসমীয়া ডিজাইন। ডিজাইনটো চাওক, এইখন হৈছে চাদৰ, এতিয়া ইয়াৰে মেখেলাখন দেখাই আছোঁ। এইখন হৈছে মেখেলা, আৰু ইয়াৰে এইটো হৈছে ব্লাউজ। এতিয়া নেক্সট যোৰা দেখাই আছোঁ, নতুন ষ্টাইল, নতুন ডিজাইন। এইটো বুটিকৰ যোৰা হয়, বুটিক ষ্টাইল। চবতে এভেইলেবল নাপায়, অৰ্ডাৰত বনাব লাগে। এইখন হৈছে চাদৰ, ডিজাইনটো চাওক, কমন নহয় বস্তুটো। এইবিলাক আনকমনকৈ বনোৱা গৈছে, যাতে ইমান দামেৰে পিন্ধিব পিন্ধা মানুহজনো এটা অলপ আনকমন এটা পায়। এইটো বহুত দামী যোৰা হয়। এতিয়া ইয়াৰে মেখেলা, ব্লাউজ, পটি এইকেইটা দেখাই আছোঁ। ইয়াৰে ছাইড বৰ্ডাৰকেইটা দেখাই দিওঁ। এইকেইটা আহিব ছাইড বৰ্ডাৰ। ইয়াৰে মেখেলাখন দেখাই আছোঁ। এতিয়া এইখন হৈছে ইয়াৰে মেখেলা। চাওক, মেখেলা পুৰা আঁঠুৰ ওপৰলৈকে কাম, কমন ডিজাইন নহয়। মুগাত এনেকুৱা, মুগা বা টচত এনেকুৱা টাইপ বস্তু বনোৱা খুব কম যায়। এইটো চাওক, এইটো ব্লাউজ হাতখন গোটেই কাম আহিব, আৰু এইটো পিয়'ৰ মুগা হয়। তো এইখিনিয়ে দেখালোঁ আজি, ধন্যবাদ।